মই বিপুল শর্মায় মানে অন্য এটা কথা আজি কবলে কবর কারণে এই ভিডিওটো আহিছো। এই হুদিরে চাহ খাই পেলাই বামুণৰ ঘৰত কাপ ধুবলগীয়া অৱস্থা এটা হৈছিল, বা ভাত খাই চোৱা পাতখন লৈ যাবলগীয়া হৈছিল, সেইটো ব্ৰাহ্মণ্যবাদ। কিন্তু সিয়েই কেৱল ব্ৰাহ্মণ্যবাদ নহয়। সৰু উদাহৰণ এটা দিওঁ, মানিক হেম্ব্ৰম চাওতাল, মানিক হেম্ব্ৰম ৰবীন্দ্ৰ ভাৰতী বিশ্ববিদ্যালয়ৰ এগৰাকী স্থায়ী কৰ্মচাৰী, তেওঁ চাওতাল। কিন্তু ষ্টাফৰ লগত একেলগে একেটা ফিল্টাৰৰ পৰা তেওঁ পানী খাই কাৰণে তেওঁৰ অপৰাধ, আৰু সেইকাৰণে তেওঁ গুৰুলা গুৰুলকৈ তেওঁৰ ষ্টাফে পিটিলে। মনত ৰাখিব, ৰবীন্দ্ৰ ভাৰতী বিশ্ববিদ্যালয়ৰ কৰ্মচাৰীৰ একাংশ যিসকল উপাধি আছিল বিশ্বাস মণ্ডল এইবিলাক নন ব্ৰাহ্মীন, তেওঁলোকে নি পেলাই তেওঁক পিটিলে ব্ৰাহ্মণ্যবাদ। কলিতাই কেওটৰ ছোৱালী বিয়া কৰিব পাৰিবনে নোৱাৰে, কেওটে আকৌ বিচাৰ কৰিব হালোৱা কেওট নে জালোৱা কেওট। এই যে এটা সম্প্ৰদায়ৰ পৰা আন এটা সম্প্ৰদায়ে তাৰমানে বিচাৰ কৰে প্ৰতি মুহূৰ্তত যে মই তোমাতকৈ শ্ৰেষ্ঠ, মই তোমাৰ লগত এনেকে কৰিম তেনেকে কৰিম, সৰু কলিতা নে বৰ কলিতা, দেট ইজ কল ব্ৰাহ্মণ্যবাদ। বামুণে কৰা এই কথাখিনিয়ে তাৰমানে কেৱল ব্ৰাহ্মণ্যবাদ নহয়, আৰু সেই কথাটোকে বেছিভাগ সুবিধাবাদীয়ে নিজৰ স্বাৰ্থৰ কাৰণে যে বামুণে কৰা কৰ্মকাণ্ডখিনিহে তাৰমানে ব্ৰাহ্মণ্যবাদ বুলি চলাই আহিছে। বামুণৰ ঘৰত খুদিৰে চাহ খালে কাপটো ধুলে, সেইটো ব্ৰাহ্মণ্যবাদ। বামুণৰ ঘৰত ভাত খাই খুদিৰে কাঁহী বাতি ধুলে, দেট ইজ ব্ৰাহ্মণ্যবাদ। কিন্তু সৰু কলিতাই বৰ কলিতাৰ ছোৱালী বিয়া কৰাব পাৰিনে নোৱাৰে, অথবা বৰকলিতাই আহোমৰ বৰফুকনৰ ছোৱালী বিয়া কৰাব পাৰে নে নোৱাৰে, বৰপাত্ৰ গোহাঁইৰ ছোৱালী বিয়া কৰাব নোৱাৰে, এই যেতিয়া তাৰমানে এই ঠাল ঠেঙুলিবোৰ আহে, দেট ইজ কল ব্ৰাহ্মণ্যবাদ। এটাই এটাক ডমিনেট কৰা। আজি ৰাবিশ কুমাৰে এন ডি টিভিৰ পৰা পদত্যাগ কৰিছে পৰহি। ৰাবিশ কুমাৰে এটা এৰি খুলিছে ইউটিউব চেনেল, এটা দিনৰ ভিতৰতে 3 লাখতকৈ মানে বেছি তেওঁৰ ফলোৱাৰ্ছ আহিছে, শংকিত হৈ উঠিছে শাসক গোষ্ঠী। আৰু শাসক গোষ্ঠীৰ ফালৰ পৰা এজনে তাক আটাইতকৈ প্ৰত্যন্ত অঞ্চল ভাৰতবৰ্ষৰ পিছপৰা অঞ্চলবিলাকৰ ভিতৰত, তাত য'ত আজিও মাফিয়া ৰাজ চলে, ঝাৰখণ্ড, সেই ঝাৰখণ্ডৰ এম পি এজনে কৈছে যে আমি এখন আইন কৰিবৰ কাৰণে কৈছো যাতে মাছৰুম গ্ৰোথ, কাঠফুলাৰ নিচিনা ভৰভৰকৈ ইউটিউব চেনেলবোৰ গঢ়ি উঠিব নোৱাৰে, যাতে যি ইচ্ছা তেওঁলোকে তাকে প্ৰকাশ কৰিব নোৱাৰে। আৰু তেওঁ প্ৰকাশ কৰা মতে তেওঁ কেন্দ্ৰীয় চৰকাৰে আশ্বাস দিছে যে আমি এনেধৰণৰ আইন এখন প্ৰণয়ন কৰিম, তাৰমানে আমি জনতাৰ কণ্ঠ ৰোধ কৰিম, দেট ইজ কল ব্ৰাহ্মণ্যবাদ, সেইটোৱে ব্ৰাহ্মণ্যবাদ। আৰু এইধৰণেই চলি আছে অসমৰ ক্ষেত্ৰত, আপুনি প্ৰত্যেকটো ক্ষেত্ৰতে চাব যে জনতাৰ কণ্ঠ যদি ক'ৰবাত কেতিয়াবা আগবাঢ়ি যাবলৈ ওলাইছে, এই যে ওপৰৰ শাসক শ্ৰেণী, যে তেওঁলোকৰ বল আছে, শক্তি আছে, তেওঁলোকে তাৰমানে এওঁলোকক ডমিনেট কৰিব খুজিছে, যেনেভাৱে নহওক তাৰমানে শাসন কৰিব খুজিছে, কণ্ঠ দমাই ৰাখিব খুজিছে নিস্বাৰ্থৰ কাৰণে, দেট ইজ কল ব্ৰাহ্মণ্যবাদ। আৰু সেই ব্ৰাহ্মণ্যবাদ চাৰিওফালে আছে, চাৰিওফালে আছে কাৰণে আজি শংকৰ সংঘই প্ৰচাৰ চলে যে গাহৰি পুহিলে আমি এৰি নকৰো, যিয়ে গাহৰি পোহে আমি তেওঁক এঘৰীয়া কৰিবৰ কাৰণে বাধ্য, আমি তেওঁলোকৰ লগত নাথাকো, সংঘ তেওঁলোকৰ লগত নাথাকে, এই ধৰণৰ যে প্ৰচাৰ চলি থাকে, তেওঁলোকে কৰি থাকে,
বা বোলে চকলং প্ৰথাৰ মানে বিয়া এখন খাবলৈ গল, আমি এঘৰীয়া কৰিলো। এনেদৰে হাজাৰ বিজাৰ যে হেৰি আছে, এইটো শংকৰ সংঘৰ ব্ৰাহ্মণ্যবাদ, শংকৰ সংঘই কৰিছে সেই ব্ৰাহ্মণ্যবাদৰ হেৰিটো। য আমি তেওঁলোকক তাৰমানে আজি চলিছিল পঞ্চাশ বছৰ আগতে জুই পানী এলাগ, মানে জুই পানী নহলে ইঘৰৰ পৰা সিঘৰে নিনিলে ৰক্ষা নাছিল। তেতিয়া তেওঁলোকে সামাজিকভাৱে মানুহক একঘৰীয়া কৰিছিল। সেই একেই যে মানে পুৰণি প্ৰথা এটা নতুনকে যিসকলে এষ্টাব্লিছ কৰিব খোজে, প্ৰতিষ্ঠা কৰিব খোজে শংকৰ সংঘৰ নিচিনা, এইবিলাক হল ব্ৰাহ্মণ্যবাদ। আমি তাক একমুখে ঘৃণা কৰিব লাগিব আৰু তাৰ বিৰুদ্ধে আমি প্ৰতিবাদ কৰিব লাগিব, যিটো আজি তাৰ মানে মানিক হেমব্ৰমৰ ক্ষেত্ৰত দেখা গৈছে। স্বয়ং রবীন্দ্রনাথ ঠাকুর যাক বিশ্বকবি বুলি কোৱা হয়, কবিগুরু বুলি কোৱা হয়, তেওঁর চিন্তা চর্চা আদর্শে পরিচালিত হম বুলি কৈ পেলে এখন বিশ্ববিদ্যালয়ের ভিতরুয়া কর্মচারী কিছুমানে যিবোৰ কৰি আছে, ঠিক একেদরে যে আমার মানে শঙ্কর সংঘয় শ্রীমন্ত শঙ্করদেব সংঘর নেতা পালি নেতা আঞ্চলিক তেওঁলোকৰ প্ৰাথমিক শাখা ইত্যাদিবিলাকে যিবোৰ কৰি আছে, এই গোটেইবিলাক তাৰমানে সমবৰ্জ্যৰ, তাক আমি একমুখে ঘৃণা কৰা উচিত, গৰিহণা দিয়া উচিত।